পরবর্তী খবর, পৃথক বড়োলেণ্ডর দাবীত গোসাইগাঁওয়াত বিশাল প্রতিবাদ। এপসুর উদ্যোগত বিশাল প্রতিবাদী সমদল। বড়োলেণ্ড দাবী দিবস উপলক্ষে এপসুয়ে বিশাল রেলীর আয়োজন করেছে। এই মুহূর্তে আমি দেখাম সেই দৃশ্য। পৃথক বড়োলেণ্ডর দাবীত এপসুর উদ্যোগত বিশাল প্রতিবাদী সমদল বাহির করা হয়েছে। হাতে হাতে ব্যানার প্লে কার্ড লো অভিনব প্রতিবাদ সাব্যস্ত করেছে। ডিভাইড আসাম 50-50, নো বড়োলেণ্ড নো রেস্ট এনে দাবী শ্লোগান আওড়াই এই মুহূর্তে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে পৃথক বড়োলেণ্ডর দাবীত। প্রতিবাদস্থলীত উপস্থিত আছে আমার কোকরাঝাৰৰ সাংবাদিক হান্তিগিরি নার্জারী। হান্তিগিরি, হয় নিশ্চয়কৈ জয়ন্ত, আজিন্দৰ আকৌ পৃথক বড়ো ৰাইজক গঠনৰ দাবীত উত্তাল হৈ পৰিছে প্ৰতিবাদ সাব্যস্ত কৰিছে নিখিল বড়ো ছাত্ৰ সন্থাৰ উদ্যোগৰ। 1987 চনৰ আজি দিনটোত বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ নেতৃত্বত ভাৰতীয় সংবিধানৰ 2-3 আৰ্টিকেল গণ্ডি পৃথক বড়ো ৰাইজক গঠন কৰিবৰ কাৰণে এই দিনত আজি দিনটোত 1987 চনৰ পৃথক বড়ো ৰাইজক গঠনৰ দাবী কৰিছিলে বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ নেতৃত্বত। আজি দিনটোৰ এই দিনটো স্মৰণ কৰিবলৈ আজি দিনটোত 32 সংখ্যক বদলান ডিমাণ্ড দিৱস হিচাপে আজি উদযাপন কৰিছে খগড়া জিলাৰ গোসাইগাঁও খদমগুৰি খেলপথাৰত। ইয়াৰ কিছু সময় পিছতে এটা বৃহৎ ৰেলী ওলাব ইতিমধ্যে দেখা গৈছে। ইয়াৰ অসম ৰাজ্যখন বিভিন্ন জিলাৰ পৰা বহু সংখ্যক বড়ো জনগোষ্ঠী সদস্যসকল বিভিন্ন দল সংগঠন নেতৃবৃন্দসকল আজি দিনটোত ডিভাইড আসাম 50-50, উই ওৱান বদলেণ্ড নো বদলেণ্ড নো ৰেষ্ট এনেদৰে উই ওৱান জাষ্ট এনেদৰে তেখেতে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগে লগে তেখেতে শ্লোগান মাৰিছে। বিগত 2014 চনত বিজেপি দলৰ বড়ো সমস্যা ৰূপত তেখেতে পদক্ষেপ গ্ৰহণ কৰিব কাৰণে তেখেতে নিজৰ ৰাজনৈতিক যিটো ইচ্ছাৰ তেখেতে সন্মিষ্ট কৰিছে। কিন্তু বৰ্তমান সময়ত বিজেপি নেতৃত্ব NDA চৰকাৰৰ ফাৰ্ষ্ট বছৰ উকলি সময় হ'ল। কিন্তু তথাপিও বিজেপি নেতৃত্ব চৰকাৰে বড়ো সমস্যা বড়ো ৰাইজক কোনো সমস্যা তেখেতলৈ কোনো ধৰণৰ স্বীকৃতি নহয়। তাক আজি দিনটোৰ বদলান দিৱস ডিমাণ্ড দিৱস উদযাপন কৰাৰ সময় তেখেতে এনেদৰে চৰকাৰৰ ওপৰত তেখেতে খুব বুজালিছে। আজি দিনটো দেখা গৈছে ইয়াৰ বদলান ডিমাণ্ড দিৱস উপলক্ষে আয়োজন কৰা এই ৰেলীত ইতিমধ্যে এপচিৰ নেতৃবৃন্দসকল, NDP নেতৃবৃন্দসকল আৰু বিভিন্ন দল সংগঠন নেতৃবৃন্দ তেখেতসকলে উপস্থিত হৈছে আৰু চৰকাৰ যোগৰে কৰিছে। কিয়নো বিগত সময়ত যি চৰকাৰ যিধৰণে প্ৰস্তুতি প্ৰদান কৰিছে, কিন্তু বৰ্তমান সময়ত চৰকাৰ খণ্ডৰ পদক্ষেপ গ্ৰহণ কৰে। মই কথা পাতিবলৈ চেষ্টা কৰিছোঁ এপচিৰ সাধাৰণ সম্পাদক লৰেন ছাৰ, আপোনাৰ আজি দিনত 32 সংখ্যক হ'ল বদলান ডিমাণ্ড দিৱস চৰকাৰে। 1987ৰ 2 মাৰ্চ আজিৰ দিনৰ পৰাই নিখিল বড়ো ছাত্ৰ সন্থাৰ নেতৃত্বত ছেপাৰেট ষ্টেট বদলেণ্ডৰ মুভমেণ্টটো আৰম্ভ হৈছিলে। বিভিন্ন সময়ত বিভিন্ন ধৰণৰ যি আন্দোলন, সেই আন্দোলনটো আমি অব্যাহত ৰাখিছোঁ। আজি 32 বছৰ ধৰি নিখিল বড়ো ছাত্ৰ সন্থাই বড়োসকলৰ যি দীৰ্ঘদিনীয়া যি দাবী, ছেপাৰেট ষ্টেটৰ দাবী, সেই দাবীটো লৈ পেলাই সংগ্ৰাম অব্যাহত ৰাখিছে। যোৱা লোকসভা নিৰ্বাচনত BJPয়ে আমাৰ সহায় লৈছিলে, অসমত তেওঁলোকে আমাৰ সহায় লৈ পেলাই 7 MP জিতি যাবলৈ সক্ষম হৈছিলে আৰু সেইমতে তেওঁলোকে নিৰ্বাচনী যি ইস্তাহাৰ, সেই ইস্তাহাৰত বড়োসকলৰ সমস্যাটো সমাধান কৰা হ'ব বুলি তেওঁলোকে আমাক আশ্বাস দিছিল। কিন্তু বহুত চৰকাৰ গঠন কৰাৰ বহুত পলমকৈহে তেওঁলোকে আমাৰ লগত আলাপ আলোচনাটো আৰম্ভ কৰিলে, যাৰ কাৰণে আজিও বড়োসকলৰ সমস্যাটো সমাধান হোৱা নাই। যোৱা নৱেম্বৰ মাহত ভাৰতৰ স্বয়ং গৃহমন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়াই দিল্লীত আমাৰ লগত ত্ৰিপাক্ষিক বৈঠকত তেওঁলোক বহিছিলে আৰু তেওঁ আশ্বাস দিছিল যে ডিচেম্বৰত পুনৰ আৰু আলোচনা হ'ব, আলোচনাৰ জৰিয়তে বড়োসকলৰ সমস্যাটো সমাধান কৰা হ'ব বুলি তেওঁ আশ্বাস দিছিল। যদিও জানুৱাৰী গ'ল, ফেব্ৰুৱাৰী গ'ল, আজিলৈকে কোনো আলোচনা কৰিবৰ কাৰণে তেওঁলোকে বাস্তৱ পদক্ষেপ নল'লে। আজি গোটেই অসমজুৰি আমাৰ এই কাৰ্যসূচীটো চলিব। এই কাৰ্যসূচীৰ যোগেদি পুনৰবাৰ আমি চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ, যিহেতু সময় খুব কম, নিৰ্বাচন হ'বলৈ বেছি দিন নাই, গতিকে এই কম সময়ৰ ভিতৰত যদি চৰকাৰে বাস্তৱ পদক্ষেপ লৈ পেলাই বড়োলেণ্ডৰ সমস্যাটো যদি সমাধান কৰি নিদিয়ে, তেতিয়াহ'লে অহা লোকসভা নিৰ্বাচনত আমি BJP বিৰোধী স্থিতি ল'বলৈ আমি বাধ্য হ'ম। যদিও বা BJP দল বা NDA চৰকাৰে বড়ো জনগোষ্ঠীৰ সমস্যাৰ দাবীৰ ওপৰত তেখেতে ক'লে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে, কিন্তু বৰ্তমান সময়ত ফাৰ্ষ্ট বছৰ উকলিবৰ সময় হ'ল BJP নেতৃত্ব NDA চৰকাৰ, কিন্তু বৰ্তমান সময়ত চৰকাৰ কোনো ধৰণে ইয়াত তেখেতসকলে মই কথা পাতিছিলোঁ এপ সভাপতি প্ৰমোদা, চাওক যিটো 5 বছৰ BJP চৰকাৰ চলিল ভাৰতত, এই 5 বছৰত পৃথক ৰাজ্যৰ যি দাবী, এই দাবীটো সমগ্ৰ দেশ ধৰি তেখেতসকলে স্থগিত কৰি থ'লে যে আজি ভাৰতবৰ্ষত যে বিভিন্ন প্ৰান্তত বিভিন্ন ৰাজ্যত যিবিলাক চৰকাৰ আছে
এই সরকারে বিভিন্ন জাতি জনগোষ্ঠীক সদায় এক্সপ্লয়েট করেছে, সদায় ডিপ্রাইভ করেছে, ডিসক্রিমিনেট করেছে, তেখেতসকলক সম উন্নয়ন সমমর্যাদা দিবলৈ পারা নাই, তেখেতসকলৰ ভাষা সংস্কৃতি রক্ষণাবেক্ষণা যে দিব লাগিছিল এটো দিব পারা নাই, সাংবিধানিক অধিকার প্রদান করবলে সক্ষম হওয়া নাই, এই কারণে এই সংগ্রামবিলাক চলি আছে। ঠিক তেনে ধরনের উত্তর পূর্বাঞ্চলত সাতটা রাজ্য হয়ে যাওয়ার পিছত বড়োসকলের যে আকা আকাঙ্ক্ষার কথা সেটু লৈ পেলায় বড়োসকলে সংগ্রাম করে আছে। আজি 32 বছর হল বড়োলেণ্ড আন্দোলন, ইয়ার মাজত যাক একর্ড হয়েছে সেই একর্ডবিল আমার আকা আকাঙ্ক্ষা পূরণ করবা নাই, আর সেই কারণে আজি বড়োলেণ্ড আন্দোলন চলি আছে, আর যেতালেকে বড়োলেণ্ড সৃষ্টি নয়। শান্তিগিরি, ধন্যবাদ জানাইছো আপনাকে এই মুহূর্তে। আর গোসাইগাঁওত এই মুহূর্তে এপসুরের দিকত বিশাল প্রতিবাদী র্যালি পৃথক বড়োলেণ্ডর দাবিত অব্যাহত।